তো ফাইনেলি গাইছ আমি গৈ আছোঁ এয়া আমাৰ ৰাস্তা এইটো বজাৰৰ পিনে যাম আজি ফাকুৱা খেলা লগতে আপোনালোকো বলক মোৰ লগত এয়া চব্জি খেতি যদি গাড়ী ভাড়া কৰে কৈ পাংগা লৈ গেলা কোনাটো কোনা যায় নিজে গৈ থাকি আজি ফাকুৱা গতিকে গাড়ী ঘোঁৰা ওলোৱাই আনা নাই লগৰকেইটাই খোজকাঢ়ি আৰু এয়া গৈ পাকা ৰাস্তাত উঠিমগৈ আৰু তো ফাইনেলি বন্ধুসকল আহি ৰোড পাই গ'লোঁ পকা ৰাস্তা এতিয়া আপোনালোকে মোৰ সৈতে যাওক বজাৰৰ পিনে হোলী খেলক পুৰা ভোজপুচিয়াই আছে ফাকুৱা খেলিব বন্ধুসকল আহি বাটতে ৰাস্তাতে তাত সোমালোঁ তামোল এডোখৰ দোকান খুলিব নেকি যাত্ৰা আৰম্ভ ফাইনেলি গৈ আছোঁ আমি তো ফাইনেলি গৈ আছোঁ Till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leaving us. Love is all we'll ever trust. Yeah. No, I don't wanna waste what's left. And on we'll go through the wastelands, through the highways. তো বন্ধুসকল ফাইনেলি মোৰ লগৰ এটাই লগ পালে আৰু লগৰটো আহি আছে এতিয়া মোক মানে হোলী লগাব ফাকুৱা লগাব হাই কৰি দিয়া হেপ্পী হোলী এয়া আখি বোলে আজি ফাকুৱা দিন অলপ নলগালে বেয়া সেইকাৰণে এতিয়া লগাব সি বন্ধুসকল ফাইনেলি আহি মই আমাৰ লগৰ এজনৰ ঘৰত সোমালোঁ আৰু সিহঁতে চাওক আপোনালোকে কেনেকৈ দৌৰাই গৈছে বাটৰে যোৱা মানুহ এজনক লগাবলৈ ফাকুৱা সিহঁতে কেনেকৈ দৌৰাই গৈছে চাওক মানুহটোৱে চাউল নে কিবা লৈ আহিছিলে হ'লে গৈ থাকোঁতেই বাটত পালে সিহঁতে ধৰি দিলে লগাই তেওঁক একোজনীক চিনি পাবই নোৱাৰি এনেকুৱা একদম হৈ আছে ভোজপুচিয়াই আছে একদম ফাকুৱা লগাই কিমান ফাকুৱা লগাব আৰু মানুহক কিমাননো খেলিব আৰু খেলি ভাগৰি পৰিছে একোজন চাওক কি হৈ আছে অৱস্থা একোজন ভাগৰি পৰিলে তো ফাইনেলি বন্ধুসকল মই ঘৰ পাং হ'লোহি ঘৰ পাই ৰেডি হ'ব লাগিব আকৌ সিহঁতৰ লগত গৈ খেলিবলৈ যাব লাগিব তো গৈ আছোঁ ঘৰৰ পিনে এইটো ৰাস্তা পাং হ'লোহি তাৰপিছত ঘৰত ৰেডি হৈ খেলিবলৈ যাব লাগিব তো ফাইনেলি আহি আছোঁ মনে ভাবিছোঁ নদীত গৈ এটা ডুব মাৰিলেই ভাল হ'ব ঘৰত গৈ আৰু কিমানো দামকল মাৰি আৰু হেঁচি গাত হ'ব নদীলৈ যাওঁ বলক ফাইনেলি এতিয়া নদীৰ পিনে ওলাইছোঁ মই তো ফাইনেলি নদী পালোহি আৰু মুখখন অলপ ধুই লওঁ গোটেই মানুহে লগাই একদম ফাকুৱা গোটেই শেষ কৰি দিলে এতিয়া মুখখন অলপ ধুই লওঁ পানীত বন্ধুসকল বেকাৰ অহা হ'ল ঘৰত গৈ ধুব লাগিব ইয়াত পানী কম আহি দেখিলেও পানীবোৰ ইমান লেতেৰা হৈ আছে সেইকাৰণে ঘৰত গা ধুৱাই ভাল হ'ব তো বন্ধুসকল চাবোন তাবোন একো নাই খালি পানী ধুই আছোঁ এইটো ঘৰ নহয় নদী আৰু নদীত মই ইয়াত ধুই আছোঁ ঘৰতে গৈ ভালকৈ চাবোনেৰে গাটো ধুই ল'ম তাৰপিছত আৰু তো ফাইনেলি ধোৱা হৈছেহি এইবোৰ নেযায় বাৰু বাদ দিলোঁ আৰু বন্ধুসকল নদীত মুখখন ধুই এতিয়া ঘৰৰ পিনে যাবলৈ ওলালোঁ হ'ব ফাইনেলি বন্ধুসকল আহি এতিয়া ঘৰ পালোহি আৰু আজিৰ ভিডিঅ' হোলী খেল ইমানতে সমাপ্ত কৰিলোঁ আৰু আপোনালোকে যদি ভিডিঅ'টো চাই
ভাল পালে তেন্তে লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰিবলৈ বিলকুল নাপাহৰিব। আজিলৈ ইমানতে এৰিলোঁ, ধন্যবাদ।